হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে ভাতকেৰেলাৰ এটা হেল্ডি আৰু সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। ভাতকেৰেলা সদায় একেধৰণে বনাই খাবলৈ আমনি লাগে, কিন্তু অলপ বেলেগ ধৰণেৰে বনোৱা ভাতকেৰেলাৰ আজিৰ এই ৰেচিপিটো খাবলৈ সঁচাকৈ সোৱাদ লগা হয় আৰু গৰমৰ এই দিনকেইটাত সহজতে আৰু কম সময়তে ভাতকেৰেলাৰ ৰেচিপিটো বনাব পৰা যায়। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভাতকেৰেলা আজি ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 4টামান ভাতকেৰেলা লৈছোঁ। এতিয়া ভাতকেৰেলাকেইটা কাটি ল'ম। প্ৰথমতে ভাতকেৰেলাকেইটাৰ বাকলিখিনি ৰুকি ৰুকি গুচাই ল'ম। ভাতকেৰেলা বা যিকোনো চব্জিয়ে একেধৰণেৰে বনাই খাবলৈ আমনি লাগে, সেইবাবে অলপ বেলেগ ধৰণেৰে বনোৱা ভাতকেৰেলাৰ আজিৰ ৰেচিপিটো আপোনালোকে এবাৰ বনাই খাই চাব পাৰে। এই ভাতকেৰেলাৰ বাকলিখিনি গুচাই লোৱাৰ পিছত মই ধুই কাটি ল'ম। এয়া বাকলিখিনি গুচাই ধুই লোৱাৰ পিছত ভাতকেৰেলাখিনি এইদৰে গোল গোলকৈ কাটি লৈছোঁ। এইখিনি মই বেছি ডাঠকৈ কাটি লোৱা নাই, এনেকৈ অলপ পাতল পাতলকৈ কাটি লৈছোঁ। এতিয়া পেন এখনত অলপ মিঠাতেল গৰম কৰি লৈছোঁ। তেলখিনিত অকণমান জোখমতে হালধি দিলোঁ আৰু লগতে জোখমতে অলপ নিমখ দি লৈছোঁ। এইখিনি তেলখিনিত অলপ লৰাই লৈছোঁ। এতিয়া কাটি লোৱা ভাতকেৰেলাৰ টুকুৰাখিনি তেলখিনিত দি লওঁ। নিমখ হালধিখিনিৰ লগত ভাতকেৰেলাখিনি মিলাই 2 মিনিটমান এইখিনি ভাজি লওঁ। এইখিনি গেছৰ মিডিয়াম ফ্লেমত ভাজি আছোঁ। এই ভাতকেৰেলাখিনি কিন্তু বেছি সিজি যোৱালৈ ভাজি থাকিব নালাগে, মাত্ৰ অলপ ৰঙচুৱা হৈ অহালৈ ভাজি ল'লেই হৈ যাব। এয়া চাওক, আমাৰ ভাতকেৰেলাখিনি ভজাগৈ অলপ ৰঙচুৱা হৈ আহিছে। এইখিনি আৰু বেছি দেৰি ভাজি নাথাকোঁ, গেছটো অফ কৰি এইখিনি অলপ সময় ঠাণ্ডা হ'বলৈ ৰাখি দিম। এইফালে মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটা 3 চামুচমান বগা সৰিয়হৰ গুটি দি ল'লোঁ। আপোনালোকে ইয়াতে বগা সৰিয়হৰ লগত অলপ ক'লা সৰিয়হৰ গুটিও দি ল'ব পাৰে। এয়া টুকুৰা কৰি লোৱা আদা এডোখৰ দি লৈছোঁ। কেঁচা জলকীয়া এটা দিছোঁ। এয়া জোখমতে অলপ নিমখ দি ল'লোঁ। এতিয়া এইখিনি পানী অলপ মিলাই পিচি ল'ম। এইখিনি চাওক, সৰিয়হ, আদা আৰু জলকীয়াখিনি মিহিকৈ মই পিচি ল'লোঁ। ইয়াতে আপোনালোকে সৰিয়হ জলকীয়াৰ পৰিমাণটো ভাতকেৰেলা যিমান লয় সেই অনুপাতে দি ল'ব পাৰিব। এতিয়া এই সৰিয়হৰ মিশ্ৰণখিনি ষ্টীলৰ টিফিন বাতি এটাত দি ল'লোঁ। আপোনালোকে ইয়াতে ৰেচিপিটো বনাবলৈ যিকোনো সৰু ষ্টীলৰ বাচন এটা ব্যৱহাৰ কৰিব পাৰে। এতিয়া জাৰটোত লাগি থকা সৰিয়হৰ পেষ্টখিনি পানী অলপৰে সৈতে মিলাই সৰিয়হৰ মিশ্ৰণখিনিত ঢালি লৈছোঁ। এয়া 2 চামুচ নাৰিকলৰ গুড়ি মিশ্ৰণটোত দি ল'লোঁ। ইয়াতে নাৰিকল ভাল নাপালে আপোনালোকে নাৰিকল নিদিয়াকৈ ৰেচিপিটো বনাব পাৰে। এয়া হালধি আধা চামুচমান দিছোঁ। কাশ্মীৰী জলকীয়া গুড়ি 1 চামুচৰ 3/4 এভাগ দিলোঁ। এয়া নিমখ অলপ জোখমতে দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিলাই ল'ম। সৰিয়হৰ এই মিশ্ৰণটোত আপোনালোকে পানীখিনি দিওঁতে জোখমতে অলপ পনীয়াকৈ দি ল'ব, কাৰণ এই মিশ্ৰণটো ভাপত সিজোৱাৰ পিছত আগতকৈ ডাঠ হৈ পৰিব। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এতিয়া ইয়াতে আগতে ভাজি থোৱা ভাতকেৰেলাৰ টুকুৰাখিনি দি ল'ম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি ন'টিফিকেশ্যন অল কৰি দিব। এয়া সৰিয়হৰ মিশ্ৰণটোত ভাতকেৰেলাখিনি এবাৰ মিলাই লৈছোঁ। এতিয়া এয়া অলপ দীঘলীয়াকৈ কাটি লোৱা অলপ বিলাহীৰ টুকুৰা ওপৰত দি ল'ম আৰু এয়া ডাঙৰ চামুচেৰে 1 চামুচ কেঁচা মিঠাতেল মিশ্ৰণটোৰ ওপৰত দি লৈছোঁ। মিঠাতেলখিনি দি লোৱাৰ পিছত এইখিনি অলপ লৰাই মিলাই লৈছোঁ। এতিয়া কেইটামান ফালি লোৱা কেঁচা জলকীয়া এইদৰে ভাতকেৰেলা আৰু সৰিয়হৰ মিশ্ৰণটোৰ ওপৰত দি ল'ম। এতিয়া টিফিন বাতিটোৰ ঢাকনিখন ভালদৰে এবাৰ লগাই দিছোঁ। ইয়াতে আপোনালোকে ষ্টীলৰ টিফিন নাথাকিলে ষ্টীলৰ বাতি এটাৰ ওপৰত প্লেট এখন দি ল'বও পাৰে। এইফালে কেৰাহী এটাত পানী অলপ উতলিবলৈ দিছিলোঁ। এডাল ষ্টীলৰ ষ্টেণ্ড পানীখিনিৰ মাজত দি লৈছোঁ। এতিয়া ভাতকেৰেলা দিয়া টিফিনৰ বাতিটো ষ্টেণ্ডডালৰ ওপৰত দি ল'ম। কেৰাহীৰ ঢাকনিখন লগাই এইখিনি এতিয়া গেছৰ কম জুইত 15 মিনিটমান ভাপত সিজি থাকিব দিম। এয়া 15 মিনিটমান হৈ গৈছে। কেৰাহীৰ ঢাকনিখন আঁতৰাই ল'লোঁ। গেছটো অফ কৰি দিছোঁ। টিফিন বাতিটো এতিয়া অকণমান ঠাণ্ডা হ'বলৈ ৰাখি দিম। টিফিন বাতিটো হাতেৰে অকণমান চুব পৰা ঠাণ্ডা হোৱা ঢাকনিখন এয়া খুলি লৈছোঁ। এয়া আমাৰ গৰম গৰম সৰিয়হৰ ভাপত দিয়া ভাতকেৰেলা বনোৱা হৈ গৈছে। ভাতকেৰেলাখিনি খুব ধুনীয়াকৈ সিজি গৈছে। এইদৰে কম সময়ৰ ভিতৰতে ভাপত দিয়া ভাতকেৰেলা এই ৰেচিপিটো বনাব পৰা যায়। ঘৰতে থকা একেবাৰে কম বস্তুৰে অলপ বেলেগ ধৰণেৰে বনাব পৰা ভাতকেৰেলাৰ এই ৰেচিপিটো ভাতৰ লগত খাবলৈ খুবেই সোৱাদ লাগে। ভাতকেৰেলা খাবলৈ ভাল নোপোৱাজনেও কিন্তু ভাতকেৰেলাৰ এই ৰেচিপিটো খাবলৈ খুবেই ভাল পাব। তেনেহ'লে আজি ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব।
স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।